এই মুহূৰ্তত লৈ আহিছো ৰাতিপুৱাৰ বহুকেইটা বিশেষ খবৰ। ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যুদ্ধ চলি আছে আৰু এই যুদ্ধ চলি থকাৰ মাজতে ইউক্ৰেইনৰ বুচা নামৰ চহৰখনৰ পৰা এক ভয়ংকৰ দৃশ্য আহি পৰিছে। 410 গৰাকী নাগৰিকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে চহৰখনৰ পৰা। ৰাছিয়াৰ সেনাই এৰি থৈ যোৱা চহৰখনৰ পৰা এই হৃদয়বিদাৰক দৃশ্য আহি পৰিছে আৰু চহৰখনৰ ৰাজপথৰ পৰা ইউক্ৰেইনৰ নাগৰিকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। ৰাছিয়াৰ সেনাই এৰি থৈ গৈছিল চহৰখন দীঘলীয়া সময় ধৰি। বুচা নামৰ চহৰখন ৰাছিয়াৰ সেনাৰ দখলত আছিল। চহৰখনৰ কেইবাটাও প্ৰান্তৰ পৰা উদ্ধাৰ কৰা হৈছে নাগৰিকৰ মৃতদেহ আৰু এই ঘটনাৰ পিছতে আমেৰিকাই গৰিহণা যোগাইছে। জাৰ্মানী আৰু ফ্ৰান্সে ৰাছিয়াৰ ওপৰত প্ৰতিবন্ধকতা আৰোপ কৰিছে। লগতে ইংলেণ্ডৰ তৰফৰ পৰাও গৰিহণা দিয়া হৈছে। এই ঘটনাক লৈ বুচা নামৰ চহৰখনত উপস্থিত হৈছে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিগৰাকী। এই ঘটনাৰ পিছত ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক হুংকাৰ দিছে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে। পুটিনক পুনৰ যুদ্ধ অপৰাধী আখ্যা দিছে জো বাইডেনে আৰু তেওঁ কৈছে পুটিন আৰু ৰাছিয়াৰ ওপৰত চলিব লাগিব যুদ্ধ অপৰাধীৰ বিচাৰ। আৰু ৰাছিয়াৰ এই চহৰখনত উদ্ধাৰ হোৱা নাগৰিকৰ মৃতদেহৰ পিছতে সৰব হৈ পৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰ। ৰাছিয়াৰ ওপৰত অধিক প্ৰতিবন্ধকতা আৰোপ কৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰই। ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক হুংকাৰ দিছে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে। ৰাতিপুৱাৰ আন এটা খবৰ হৈছে সমগ্ৰ ভাৰতবৰ্ষত বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ মূল্য আৰু জনতাৰ মূৰত ৰাম টেংগুণ সদায় বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ মূল্য। বিগত 15 দিনত 9.20% বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ মূল্য। হুৰা হুৰে বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ মূল্য। পেট্ৰল ডিজেলৰ মূল্য নিয়ন্ত্ৰণ কৰিব পৰা নাই চৰকাৰে। 15 দিনত 13 বাৰকৈ বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ দাম। লগতে অসমতো অনিয়ন্ত্ৰিতভাৱে বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ দাম। ৰাতিপুৱাৰ আন এটা খবৰ হৈছে চুবুৰীয়া ৰাষ্ট্ৰ শ্ৰীলংকাত ভয়ংকৰ পৰিস্থিতি। প্ৰধানমন্ত্ৰীৰ আৱাস গৃহ ঘেৰাও কৰিছে সাধাৰণ জনতাই। ৰাষ্ট্ৰপতিৰো আৱাস গৃহ ঘেৰাও কৰিছে হাজাৰ হাজাৰ জনতাই। সমগ্ৰ কলম্বোত কাটি দিয়া হৈছে বিদ্যুৎ সেৱা। দৰ্শকসকল, আজিলৈ ইমানেই। চাই থাকিব টপ আছাম, লগতে ভিডিঅ'টো শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।